নগাঁও জেলার কঠিয়াতলি উন্নয়ন খণ্ডের অন্তর্গত বকুলগুড়ি গাঁও পঞ্চায়েত সংঘটিত হয়েছে ব্যাগম দুর্নীতি, আর দুর্নীতির ফলত আজি দেখবলে পাওয়া গেছে ইয়ার যখন স্থানীয় লোক আছে, বিভিন্ন দল সংগঠন আছে, এনেদরে প্রতিবাদ সাব্যস্ত করবলগিয়া হয়েছে। পঞ্চায়েত কার্যালয়ের চৌহদত এনেকে অনশন কার্যসূচী পালন করা পরিলক্ষিত হয়েছে। পঞ্চায়েতখনত শেহতীয়াকৈ দেখা পোৱা গৈছে যে PMY যি আবাস গৃহৰ যি তালিকা প্ৰস্তুত কৰা হৈছিল, আৰু তালিকাত আধাৰ কাৰ্ডৰ যি লিংক কৰাৰ কাৰণে পঞ্চায়তখনত যি শেহতীয়া কাম আৰম্ভ হৈছিল, তেনে সময়তে দেখা গৈছে বিভিন্নজনে অভিযোগ কৰিছে যে এই PMGY-ৰ গৃহৰ তালিকাত ব্যাপক দুর্নীতি হওয়া বলে ইতিমধ্যে অভিযোগ উত্থাপন হওয়া বলে অভিযোগ উঠিছে। আর ইয়াত দেখবলে পাওয়া গেছে আজি বৃহত্তর অঞ্চলের রাইজর লগতে যে আমসু আছে, আমসুর যে সকল লোক আমসু এনেদরে তেওঁলোকে আজি প্রতিবাদ সাব্যস্ত করেছে। অসমৰ প্ৰতিখন গাঁও পঞ্চায়তৰ লগতে আমাৰ বকুলগুৰি গাঁও পঞ্চায়ততো এখন PMY যি আবাস গৃহৰ নতুন তালিকা প্ৰকাশ পাইছে, সেই তালিকাখনত 1763 জন হিতাধিকাৰীৰ নাম প্ৰকাশ পাইছে। আৰু সেই তালিকাখনত উল্লেখ আছে যে প্ৰতিজন হিতাধিকাৰীৰ আধাৰ লিংক কৰি ভেৰিফাই কৰিব লাগে। কিন্তু অতি দুৰ্ভাগ্যজনক কথা, অসম চৰকাৰৰ সম্পূৰ্ণ নীতি নিয়ম উলংঘা কৰি বকুলগুৰি গাঁও পঞ্চায়তৰ সচিব বশিষ্ঠ ডেকাৰ নেতৃত্বত আৰু পঞ্চায়তৰ ৱাৰ্ড মেম্বাৰ সকলৰ সহযোগত প্ৰতিজন হিতাধিকাৰীৰ পৰা 200-300-500 টকাকৈ লৈ এক বৃহৎ পৰিমাণৰ টকা লুণ্ঠন কৰিছে। গতিকে আজি আমি এই প্ৰতিবাদী কাৰ্যসূচীৰ জৰিয়তে অসম চৰকাৰক তথা বিভাগীয় কৰ্তৃপক্ষক অনুৰোধ জনাইছোঁ, দাবী জনাইছোঁ যাতে অতি শীঘ্ৰে ইয়াৰ বিৰুদ্ধে তদন্ত কৰি বিহিত ব্যৱস্থা গ্ৰহণ কৰিব লাগে। অন্যথায় কিন্তু আমি আমছে ইয়াৰ বিৰুদ্ধে ইয়াতকৈ ভয়াবহ গণতান্ত্ৰিক আন্দোলন কাৰ্যসূচী ল'বলৈ বাধ্য হ'ম। প্ৰকৃত যিসকল হিতাধিকাৰী আছে তেওঁলোকৰ নাম বঞ্চিত হৈছে নেকি এই তালিকাৰ পৰা? হয়, নিশ্চয়। বকুলগুৰি গাঁও পঞ্চায়ত বহুত হিতাধিকাৰী আছে, বহুত মানুহ আছে। মাত্ৰ দেখা পাইছোঁ 1763 জন হিতাধিকাৰীৰ নাম এই তালিকাখনত প্ৰকাশ পাইছে, আৰু প্ৰকৃত বহুত হিতাধিকাৰীৰ নাম বাদ পৰি আছে। আৰু এটা কথা এইখিনিতে কওঁ যে এই তালিকাখনত পূৰ্বতে যিসকলে IY বা PMY যি আঁচনিৰ ঘৰ পাইছে সেইসকলৰ নামো এই তালিকাখনত প্ৰকাশ পাইছে। হয়, ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু এনেদৰে দেখিবলৈ পোৱা গৈছে আজি তেওঁলোকে পঞ্চায়ত কাৰ্যালয়ৰ চৌহদত এনেদৰে তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰা পৰিলক্ষিত হৈছে। ইয়াত যিসকল হেৰি আছে আমি পুনে পুনে আৰু পঞ্চায়তত বহুত দুৰ্নীতি চলি আছে চৰকাৰী আঁচনিসমূহত, এই বিষয়ে আমি উন্নয়নখণ্ড বিষয়াক অৱগত কৰাইছোঁ, জিলা উপায়ুক্তগৰাকীক অৱগত কৰাইছোঁ, কিন্তু সব বুমেৰাং, একো ফল ধৰা নাই। আজি আমি এই উপলক্ষে প্ৰতিবাদী কাৰ্যসূচী হাতত লৈছোঁ। যদি এই যিবিলাক দুৰ্নীতি সংঘটিত হৈছে PMAYG MGNREGA আৰু অতিৰিক্ত যিখন PMAYG তালিকা এই টকা লুণ্ঠন কৰি আছে, ইয়াৰ ওপৰত যদি কম সময়ৰ ভিতৰত তদন্ত ঘোষণা নকৰে আৰু উচিত শাস্তি নিদিয়ে, তেতিয়াহ'লে অনাগত দিনত আমি গণতান্ত্ৰিক প্ৰক্ৰিয়াৰে জোৰদাৰ গণতান্ত্ৰিক আন্দোলন হাতত ল'বলৈ বাধ্য হ'ম। আৰু এটা অভিযোগ উত্থাপন কৰিছে আপোনালোকে টকা লৈ পেলাই টকাৰ বিনিময়ত লেনদেন অতিৰিক্ত যিখন তালিকা অতিরিক্ত তালিকাত নাম থকা ব্যক্তি সকলে আধার লিঙ্ক করব লাগে। আধার লিঙ্ক করার ক্ষেত্রে এই বকুলগুৰি গাঁও পঞ্চায়তত পঞ্চায়েত সচিব আৰু ৱাৰ্ড সদস্য আৰু একাংশ দালালৰ নেতৃত্বত যিসকলৰ নাম আছে সেইসকলৰ পৰা 200-300-500 টকা লোৱা আমাৰ পৰিলক্ষিত হৈছে। আৰু আমাৰ এই কাৰ্যসূচীতো তেনেকুৱা লোক আছে, তেখেতসকলৰ পৰা এই পঞ্চায়ত সচিব আৰু সদস্য লৈছে। আমি দাবী জনাইছোঁ ইয়াত অতিৰিক্ত তালিকাত নাম থকাসকলৰ পৰা কোনো ধৰণৰ টকা ল'ব নোৱাৰে। চৰকাৰে ইতিমধ্যে এটা নিৰ্দেশনা জাৰি কৰিছে, কিহৰ ভিত্তিত পঞ্চায়ত সচিব আৰু সদস্যসকলে আৰু দালালসকলে এই অতিৰিক্ত তালিকাত নাম থকা লোকসকলৰ পৰা টকা গ্ৰহণ লৈ আছে, ইয়াৰ বিৰুদ্ধে আইনী ব্যৱস্থা গ্ৰহণ কৰিব লাগে। কঠিয়াতলি খণ্ড উন্নয়ন বিষয়াক আমি দাবী জনাইছোঁ, আপুনি অতি শীঘ্ৰে একেসকলৰ ওপৰত আইনী ব্যৱস্থা গ্ৰহণ কৰক। হয়, ধন্যবাদ জ্ঞাপন কৰিছোঁ।
बृह प्रतिबादी कार्यसूची रूपायण कर उपस्थित एकांश महिला भुक्तभोगी महिला उपस्थित से अभियोग कर टका पैसा लेनदेन कर घर दियार नाम आसलते अपना पैसा लिया निकी हाँ सर कि मैं प्रथम 5,000 टका दी घर पाने पास घर क्लियर पाई और 10,000 दी 15,000 टका दी पास आको 500 टका दी कैसा आम जब कार्डर टका तो सोमाय दी एलो जब कार्डर टका तो पा ना कने लैसे पैसा तो कने लैसे मेम्बर प्रेसिडेंट हाँ धन्यवाद ज्ञापन करें देखने पा गई है जिस लोक भुक्तभोगी लोक ऊल्हे और प्रतिबाद सब्यस्त करलगे अभियोग कर पंचायत जो पंचायत सचिव आए और पंचायत सचिव बृह अंक धन संग्रह कर তালিকা প্রস্তুত হয়েছে পঞ্চায়েত সভাপতি যেগুলি পঞ্চায়েত পঞ্চায়েত সচিব আর সভাপতি আঞ্চলিক পঞ্চায়েত সদস্য মিলিত হয়েছিল একাংশ দালালে যে পঞ্চায়েত লুণ্ঠন রাজ চলাই গেছিল আর তার লুণ্ঠন রাজ চলাই আজি এনেদরে আমচুর বিভিন্ন দল সংগঠনের স্থানীয় লোকের একত্রিত হয়ে এনেদরে প্রতিবাদ সাব্যস্ত করা পরিলক্ষিত।